লাইফ ষ্টাইল ফেশ্বনৰ আন এটি ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি ৰাতিপুৱা ৰাতিপুৱাই বতৰটো খুবেই ধুনীয়া সেইকাৰণে ৰাতিপুৱাই কি কৰিলোঁ সোনকালে উঠিলোঁ সেইকাৰণে নিজৰ কামখিনি কৰি ব্ৰেকফাষ্টতে বঢ়াই দিছোঁ হাজবেণ্ড ৰেডি হ'বলৈ হৈছে আৰু আজি ব্লগটো নতুন এটা টপিক শ্বেয়াৰ কৰিব আপোনালোকৰ লগত আপোনালোকৰ লগত বহুত দিন কথা পতা হোৱা নাই তেনেদৰে টপিক দিয়াই নাই মই যিহেতু ডেছক্ৰিপশ্যনত দিছিলোঁ এই যে কিছুমান টপিক আমি শ্বেয়াৰ কৰিম সেইকাৰণে আজি অলপ আপোনালোকৰ লগত কথা পাতিম আপোনালোকৰ মনৰ কথা আমাৰ মনৰ কথা সেইকাৰণে আপোনালোকে শুনিবচোন আৰু কমেণ্ট কৰিব এনেকুৱা ধৰণৰ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলে ভাল লাগে নে বেয়া লাগে চৰ্দি হৈ আছে মিড বিষৰ অলপমান কাহ আৰু চৰ্দি তাৰটো অলপ কমিছে মোৰো অলপ চৰ্দি হৈ আছে সেইকাৰণে মাতটো অলপ ভাঙা ভঙা হৈছে আৰু ৰাতিপুৱাই ৰাতিপুৱাই যিহেতু চৰ্দি হৈ থাকিলে মাত চাত একদম ভাল নালাগে সেইকাৰণে আজি ভাবিলোঁ ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰোঁ কাৰণ ৰাতিপুৱা তেনেকৈ আৰম্ভ নকৰিলে দিনটোলৈ থাকি যায় আৰু গেপ হৈ যায়গৈ সেইকাৰণে কালি ইফালে লিমাচি আহিছিলে লিমাচি তাই গ'ল তাইৰ চলি আছে স্কুল কলেজত চৰি তাই কেতিয়াও স্কুলীয়া যেন লাগি থাকে লিমাচিৰ কলেজত এতিয়া কলেজ চলি আছে তাই আজি মেইন প্ৰগ্ৰেম আছে দৰং কলেজত সেইকাৰণে তাই গুচি গ'ল অলপ সময়ৰ কাৰণে আহিছিলে যিহেতু তাইৰ এক্সাম আৰম্ভ হ'ব ছয় মাৰ্চৰ পৰা আৰু টুৱেণ্টি নাইনত শেষ হ'ব সেইকাৰণে কৈছোঁ এক তাৰিখ এক এপ্ৰিলত আহি যাবা একদম থকাকৈ যিহেতু বিহুৰ ওচৰ পালেহিয়ে মাঘ বিহুৰ সিদিনা গৈছিলেহে আৰু মাত্ৰ মাজত এমাহ আছে বহাগ বিহু পালেহি বহাগ বুলি ক'লে মনটো এনেই ভাল লাগি যায় যিহেতু বহাগ মোৰ জীৱনৰ কাৰণে সকলোতকৈ সুকীয়া মাহটোৱে হৈছে বহাগ মাহ যিহেতু আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম কি কাৰণে সুকীয়া সেইকাৰণে আজিৰ ব্লগটো আপোনালোকে চাই থাকিব ইফালে মিট ভিকৰ খোৱা আৰু আমাৰ ৰাতিপুৱাৰ খোৱা ৰেডি কৰি আছোঁ আজি বৰা চাউলৰ জলপান খাম যিহেতু গুৰৰ লগত ক্ৰীমৰ লগত তেনেদৰে খাই বা গাখীৰৰ লগতো খাই খুবেই ভাল লাগে মই আৰু হাজবেণ্ডে খুবেই ভাল পাওঁ সেইকাৰণে আজি বনালোঁ বৰা চাউল আৰু আনহাতে মিট ভিকৰ কাৰণে মই দালিয়াই ৰেডি কৰি আছোঁ আবেলি আৰু ৰাতিপুৱা সময়ত তাক এনেদৰে চেৰিলেক্সেই হওক ঘৰত প্ৰস্তুত কৰা চেৰিলেক্স চৰি তেনেদৰে দালিয়েই হওক তেনেদৰে দিওঁ ৰাতিপুৱা সময়ত কেতিয়াবা ভাতো খোৱা হয় ৰুটিও খোৱা হয় সলাই সলাই কেতিয়াবা খোৱা হয় চাইকেলখন পিতাকে আনি দিয়াৰ পাছৰ পৰা মেদ বিষক ৰাতিপুৱা সদায় এইখিনি সময়ত ব্ৰেকফাষ্ট কৰাৰ পাছতে অলপমান সময় তাক ফুৰাই দিব লাগে আগফালে ফিল্ডত তেনেদৰে যিহেতু হাজবেণ্ডৰ দেৰি হয় সেইকাৰণে অলপ সময় ফুৰাই দিয়ে ৰাস্তালৈ লৈ নাযায় ফিল্ডতে অলপ ইফাল সিফালকৈ ঘূৰাই দিলে সেই দিনটোৰ কাৰণে খোজ হৈ যায় আৰু ইফালে ভাত খাই উঠি দুপৰীয়া সময়ত অকণমান ফুৰাই দিব লাগে এইকেইদিন মানে চাইকেলতে ব্যস্ত হৈ আছে একদম ইমান ভাল পোৱা হৈছে চাইকেলখন নেৰাই হৈছে ক'ৰবাত গ'লেও যাতে চাইকেলখন একদম লগত লৈয়ে যাব সেই সেনেকুৱা কৰা হৈছে ইফালে দেউতাকে ঘূৰাই আছে তাক আজিলৈ আহা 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 আকৌ পিতা দেৰি হ'ব নহয় আমি দুপৰীয়া আকৌ ফুফু কৰিম দিয়া ভিতৰৰ কামখিনি শেষ কৰি লৈ পেলাই আমি মই আৰু মিড বিক আহিলো বাৰীলৈ পিছফালৰ আৰু ইফালে হৈছে এয়া ব্ৰকলি হৈছে আৰু আনফালে ফুলকবি আৰু ব্ৰকলি হৈছে ওলকবি হৈছে বিলাহী লাই লাগিছে পালেং আনহাতে সৰিয়হ শাক এনেদৰে অলপ খেতি হৈছে সেইকাৰণে অলপমান ভাবিলোঁ দুপৰীয়া সাজৰ কাৰণে লৈ যাওঁ বিভিককো লগত লৈ আহিছোঁ বন্ধাকবিও ইফালে হৈছে অলপ অলপকৈ বিভিকে পিছফালে বাৰীলৈ আহিলে খুবেই ভাল পায় ইটো সিটো ছিঙি পাত চিঙে বা মোৰ লগৰটোক সহায় কৰি দিয়ে সি খুবেই ভাল পায় আৰু ইফালে ভোট জলকীয়া লগোৱা হৈছে এইখিনি অলপমান সময় লাগিব বাৰু নেমু আৰু ভোট জলকীয়া সেইকাৰণে ভাবিলোঁ দুপৰীয়া সাজৰ কাৰণে অলপমান লৈ যাওঁ যিহেতু ঘৰতে বস্তুখিনি আছে সেইকাৰণে অলপ অলপকৈ লৈ পেলাই ফ্ৰিজত তেনেদৰে আজিকালি ষ্ট'ৰ নকৰোঁ কাৰণ এতিয়া ঠাণ্ডাদিন যেতিয়া দুদিনৰ মূৰে মূৰে লৈ লৈ যাওঁ হাজবেণ্ডেও কেতিয়াবা লৈ যায় বা ময়ো লৈ যাওঁ এনেদৰে মিট ভিকেই মোৰ লগত প্ৰায়ে বাৰী আহে বাৰীলৈ আহি সিও ইটো সিটো ছিঙি থাকে এনেদৰে সৰু বাচ্ছাবিলাকক এইটো সময় তেনেদৰে এৰি দিলে খুবেই ভাল পায় মিট ভিকেও বাৰীলৈ আহিলে ইমান বেছি ভাল পায় এনেই এনেই চিঞৰি মেলি টিকিয়াই থাকে ফূৰ্তিতে অকলে অকলে হাঁহি থাকে আৰু খুব ধুনীয়াকৈ পাচলিবিলাক হৈছে আনহাতে এয়া আপোনালোকে চাওকচোন কিমান ধুনীয়া ধুনীয়াকৈ ব্ৰকলি ওলাই আহিছে চাইজটো খুব ধুনীয়া ডাঙৰ ডাঙৰ হৈছে আনহাতে ছিঙিলে মনটো এনেই ফূৰ্তি লাগি যায় পাচলিখিনি দেখিলে মেলিলে কাৰণ কষ্ট কৰি পেলাই ৰোৱা হয় হাজবেণ্ডেও বহু কষ্টখিনি কৰি পেলাই যিহেতু আজিকালি মই সময় দিব নোৱাৰা হ'লোঁ খুব কম সময়ৰ কাৰণে বাৰীলৈ আহোঁ মেড বিষৰ কাৰণে আগতে বাৰীতে বহুতখিনি খুচৰি মেলি শাক চাক ৰুই মেলি খুবেই ভাল পাইছিলোঁ মোৰ গাৰ্ডেনিং কৰাৰ চখটো আগৰে পৰা আছিলে যিহেতু জীৱ জন্তুৰ প্ৰতিও খুব বেছি মোহ আছিলে সেইকাৰণে আমাৰ পিছফালখনত এনেদৰে লগাই দিলোঁ আনহাতে ঘৰতো ফ্ৰেছ চব্জি পোৱা যায় সেইকাৰণে চাওকচোন মেদবীকে কি কৰি আছে কি সৰু সৰু গছৰ পাতবিলাক কি কৰিছে চিঙি চিঙি তাৰ নিজৰ পলিথিনটোত এটা এটাকৈ মোক দেখি দেখি সমুহাবলৈ লৈছে আজি পালেং অলপো উঠাই নিব লাগিব যিহেতু ৰাতি সাজৰ কাৰণে পালেঙৰ কাৰী এখন বনাম পালক পানীৰ বনাম বুলি হাজবেণ্ডক কৈ থৈ দিছোঁ ৰাতিৰ কাৰণে ৰুটিৰ লগত পনীৰ আছে যেতিয়া সেইকাৰণে পালেং অলপ উঠাই লৈ যাম ৰাতি সাঁজৰ কাৰণে ৰাতি যিহেতু ৰুটিয়ে খাওঁ ৰুটিৰ লগত পালক পানী বনাম বুলি হাজবেণ্ডক কৈছোঁ সেইকাৰণে অলপ পালেঙো উঠাব লাগিব ইফালে বাওঁফাললৈ বীন চুকা শাক আৰু ধনিয়াও লাগিছে ধনিয়াটো যিহেতু এতিয়া ঠাণ্ডাদিনখিনিত ইমান ধুনীয়া লাগে খাই প্ৰত্যেকবোৰ খাদ্যতেই দিওঁ সেইকাৰণে ধনিয়া অলপ বেছিকৈ লৈ লৈ যাওঁ আৰু ইফালে বীনটো মই মিট বিষক প্ৰায়ে দিওঁ আৰু গাজৰ ওলাইছে গাজৰবিলাক অলপ সৰু সৰু হৈ আছে সেইকাৰণে মই বেছিকৈ নিদিওঁ যিহেতু মিট বিষক খাবৰ কাৰণে তিনি চাৰিটা তেনেকৈ বা চব্জিত দিবৰ কাৰণেহে লৈ লৈ যাওঁ গাজৰখিনি ডাঙৰ হ'বলৈ অলপমান সময় লাগিব সেইকাৰণে মই গাজৰ তেনেদৰে ছিঙা নাই ইফালে মেদভিকে দেখিলে এই দূৰলৈ ছাগলী সেইকাৰণে ছাগলীত দেখি একদম তাৰ অ' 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 যাৰ যা আৰম্ভ হ'লে ছাগলীক গৰু দেখিলে সি খেদোৱাত খুব এক্সপাৰ্ট সেইকাৰণে দূৰৰ পৰাই সি যা যা কৈছে খেতিৰ ভিতৰৰ পৰাই ইফাললৈ জংঘল গোটেই ভৰ্তি হৈ যায় সেইকাৰণে গৰু ছাগলী পিছফালে সোমায় আৰু কেম্পাছটো বহুত ডাঙৰ সেইকাৰণে বেছি দূৰলৈকে তাতি দিব নোৱাৰি আৰু যিখিনি খেতি হৈছে খেতিখিনিহে চাৰিওফালে তাতে মাৰি দিয়া হৈছে তথাপিও গৰু ছাগলী সেইকাৰণে আমাৰ আগফালে পিছফালে থাকেই যিহেতু ঘৰতো আগতে গৰুও আছিল ছাগলীও আছিল এতিয়া বৰ্তমান নাই গৰু বহুতখিনি চুৰ হৈ গ'ল আৰু ছাগলীও মাজতে বেমাৰ লাগিলে সেইফালে ফুলকবিখিনিও মই উঠাই ল'লোঁ ফুলকবি ঠাণ্ডাদিনত খাই ইমান বেছি ভাল লাগে তৰকাৰী ফুলকবিৰেই হওক বা নিউট্ৰেলা দি আৰু মাছৰ লগত ফুলকবিৰ কাৰীখন আপোনালোকে কেনেকুৱা পায় জনাবচোন যিহেতু মোৰ খুবেই প্ৰিয় এয়া ওলকবি চাওকচোন কিমান ধুনীয়া ধুনীয়া চাইজ হৈছে কিন্তু এয়া ডাঙৰ হোৱা নাই সৰুৱে হৈ আছে আনহাতে ফুলকবি ব্ৰকলি বিলাহী মই তলত ল'লোঁ তেনেদৰে পলিথিন ভিতৰৰ পৰা লৈ আহিছিলোঁ কাৰণে লৈ যাব পাৰিলোঁ আৰু ফুলকবিবিলাকো ডাঙৰ হৈছে আনহাতে ইয়াত শাকখিনি লৈ ললোঁ পালেং চোকা ৰৈ পেলাই অলপমান লাই লৈছোঁ খাবৰ কাৰণে জলকীয়া অলপো তলত লোৱা হৈছে তেনেদৰে অলপ লৈ লৈছোঁ আৰু ধনিয়াখিনি লোৱা হ'ল ধনিয়াটো ইফালে এয়া চাওকচোন কি কৰিছে ইমান ভয় লাগে ন কেঁচিখন লগত লৈ আহিছোঁ ইফালে কেঁচিখন কোন পাগত মোৰ পকেটৰ পৰা লৈ পেলাই কেঁচি দি সেই মোক দেখি দেখি শাক পাচলিবিলাক কাটাত লাগিছে এই সময়খিনি যে বহুত বেছি ভয় লাগে তাক না কৰিবও নোৱাৰোঁ বস্তুবিলাক সেইকাৰণে স্ফূৰ্তিত ক'বই নোৱাৰা হৈছে এতিয়া ইয়াৰ পৰা নাযায়হি আনহাতে আমি যাবলৈ কাৰণেও ৰেডি হৈছোঁ দুপৰীয়াৰ কাৰণে ওচৰতে মৎস্পৰ্শ আছে শ্ৰাদ্ধ ঘৰ এখনত তাৰ কাৰণেও মই ৰেডি হৈ ল'লোঁ চাওকচোন আপোনালোকে এই কাপোৰযোৰ কাপোৰযোৰ মই নিজেই কৰিছিলোঁ যিহেতু প্ৰেগনেঞ্চি আগচুৱাত কাপোৰযোৰ কৰিছিলোঁ এমব্ৰইডাৰীত দি কৰিছিলোঁ ফেব্ৰিক এম্বইডাৰী দি পেলাই তেনেদৰে মই কাপোৰবিলাক মাজে মাজে বনাইও থাকোঁ নিজে বনাই নিজে ডিজাইন কৰি পেলাইও পিন্ধোঁ আপোনালোকৰ ওচৰলৈ এটা ব্লগ লৈ আহিম অকল চাদৰ মেখেলাৰ কাৰণে যি নিজে বনোৱা কাপোৰৰ ব্লগ আপোনালোকে কাপোৰযোৰ কেনেকুৱা লাগিছে ক'বচোন সন্ধিয়া সময়খিনিক মেদভিকৰ লগত খেলা ধূলা কৰি আনহাতে আজি খুবেই মন গ'ল নাচিবৰ কাৰণে মাজে মাজে নাচি তাক মনটো ভুলাই থাকোঁ কাৰণ দেউতাকলৈ মাজত মনত পৰিলে আগফালে গৈ ৰখি থাকেগৈ যিহেতু দেউতাকে এইকেইদিন আহা দেৰি হৈছে সেইকাৰণে অফাৰত গানটো বিহু গান লগাই অলপমান হিন্দী গান লগাই তেনেদৰে তাক নাচ দেখুৱালোঁ আনহাতে সিও খুবেই ভাল পায় নাচি পেলাই আৰু বিহু বুলি ক'লেতো ক'বই নোৱাৰে কিয় নাজানো মাক দেউতাকৰ গাত তেজত একদম বিহু আছে কাৰণে ল'ৰাও একদম বিহু বুলি ক'লে ক'বই নোৱাৰে বহুদিন হৈ গ'ল নানাচাত যিহেতু চি ছেকশ্যনৰ পাছত বহুতখিনি গেপ পৰি গৈছিলে সেইকাৰণে মাজে মাজে অলপমান নাচি থাকোঁ সন্ধিয়া সময়ত যিহেতু গাৰ বিষবিলাক যোৱাই নাছিল সেইকাৰণে আজিকালি বহুতখিনি ভাল হৈছে সেইকাৰণে আকৌ আৰম্ভ কৰিছোঁ নাচিবৰ কাৰণে আপোনালোকে জনাবচোন অলপ হ'লেও নাচ ভাল হৈছেনে বহুতখিনি গেপ হৈ গৈছে সেইকাৰণে নাচৰ ভাজবিলাক বহুতখিনি পাহৰা হৈছে মনটো ভাল লাগি থাকিবৰ কাৰণে মাজে মাজে আপোনালোকেও নাচ গান ঘৰত কৰি থাকিব পাৰে আমাৰ ঘৰত সেইবোৰ চলিয়েই থাকে হাজবেণ্ড আৰু মোৰ মাজত যিহেতু আগৰে পৰাই হাজবেণ্ড কালচাৰেল লগত জইন আছিলে বহুতখিনি প্ৰগ্ৰেম কৰি গৈছে বা বিহুৰ প্ৰগ্ৰেমৰ জৰিয়তে আমাৰ ভালপোৱা আৰম্ভ হৈছিলে তেনেদৰেই দুয়োজন আমাৰ ভাল পাই লৈ পেলাই আমাৰ হাজবেণ্ডৰ ঘৰৰ পৰা আমাৰ বিয়া ঠিক হৈছিলে আৰু ইফালে মাজে মাজে অলপ বলিউড ছংগতো ডান্স কৰিলোঁ মেদভিকে খুবেই ভাল পায় সি একদম চাই আছে বহি বহি চোফাত বহিলৈ চাৰিফালে চাই আছে মাজে মাজে নাচি থাকিলে মনটোও বেছি ভাল লাগে গান চিঞৰি চিঞৰি গাওক ঘৰত আপোনালোকে সকলোৱে কাৰণ মনটো ভাল লাগিবৰ কাৰণে নিজক সদায় সুখী কৰি লোৱাটো খুবেই ভাল বিশেষকৈ পষ্ট মাৰ্টাম ডিপ্ৰেশ্যনৰ পৰা প্ৰেগনেঞ্চি বা প্ৰেগনেঞ্চিৰ পাছৰ সময়ছোৱা পাৰ কৰিবৰ কাৰণে গান নাচ যিমানেই যি নহওক খুবেই কিতাপ পঢ়া তেনেদৰে এইবোৰ কৰি থাকিলে মনটো খুব বেছি ভাল লাগে আৰু পজিটিভ বাইপস্যাে যেহেতু বেবি লগতে এতিয়া 24 আওয়ার্স আমার পার হয়ে যায় সেই কারণে আমি ভাল বস্তু বিলা আমি কৰি থাকিলে সেই কারণে খুবই বেশি ভাল লাগে আৰু আর সময়বেন পাৰ হয়ে যায় আনহাতে মৃদভিক এই সময় সময়খান খুবই ফুর্তিবান হৈ থাকে কাৰণ সিও নাচ গান ভাল পোৱা হৈছে আনহাতে তাক দেউতাকৰ গীতাৰ বাহি আনহাতে বাদ্যযন্ত্ৰ বাদ্যযন্ত্র আছিলে বিহুৰেই হওক ঢোল হওক তেনেদৰে পৰিচয় কৰাইছোঁ চিনাকি কৰাইছোঁ এতিয়া কি হয় নাজানো তেওঁ যিখিনি যিখিনি কৰিছিলে হাজবেণ্ডে সৰু কালৰ পৰা আৰম্ভ কৰি বা ময়ো যিখিনি কালচাৰেলৰ লগত অলপ হ'লেও জড়িত সেইকাৰণে তাক লিপলৈ বহুতখিনি চেষ্টা কৰোঁ দেউতাক আহিছে নটা বজাত খাই লৈ শোৱাৰ পৰিৱৰ্তে এয়া চাওকচোন দেউতাকৰ লগত উৎপাত আৰম্ভ এতিয়া সি অলপ সময় হ'লেও খেলিব কাৰণ দেউতাকক নাপালে এইখিনি সময় সি থাকিবই নোৱাৰে চকুত টোপনি দেখিছিলে তথাপিও মানে তাৰ টোপনি দিয়ে ইফালে টাটা দিলেই এতিয়া সকলোৱে যাব আৰু আৰম্ভ তাৰ এতিয়া আজিৰ ব্লগটো কেনেকুৱা লাগিল আপোনালোকে জনাবচোন আৰু আনহাতে আপোনালোকে নাচ গান কৰি মনটো ফূৰ্তি কৰি ৰাখিবৰ কাৰণে সুখত থাকিবৰ কাৰণে তেনেদৰে আপোনালোকে ফূৰ্তিত থাকিব আজিলৈ আহোঁ শুভৰাত্ৰি বন্ধুসকল